নমস্কাৰ সকলোকে মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ আমি এই ভিডিঅ'টোত শিক্ষা সেতু এপত শিক্ষকৰ ইন ছাৰ্ভিচ ট্ৰেইনিং এণ্ড ফিউচাৰ ট্ৰেইনিং পাৰফৰ্মেন্স আপডেট দিব লাগিব এই আপডেট কেনেকৈ আমি দিব লাগিব সেই সম্পূৰ্ণ প্ৰক্ৰিয়াটোৰ বিষয়ে এই ভিডিঅ'টোত আমি আলোচনা কৰিবলৈ চেষ্টা কৰিম আশা কৰিছোঁ আপোনালোকে কিছু কিছু শিক্ষাগুৰুৱে আপডেট দিছে বা আপডেট দিয়াৰ ফাইনেল প্ৰচেছলৈকে কেনেধৰণে আপডেট দিব লাগিব সেই বিষয়ে আমি ইয়াতে শিকিবলৈ চেষ্টা কৰিম আহকচোন আমি কেনেকৈ আপডেট দিয়ে সেইটো বিষয়ে জানি লওঁ প্ৰথমে আমি আমাৰ বিদ্যালয়খনৰ শিক্ষা সেতু পৰ্টেলটো প'ৰ্টেলত গৈ পেলাই লগ ইন কৰিম আমি সকলোৱে জানো কেনেকৈ লগ ইন কৰিব লাগে নিজৰ ডাইচ ক'ডটো আৰু পাছৱৰ্ডটো দি দিয়াৰ লগে লগে আমাৰ বিদ্যালয়ৰ যিটো পেজটো শিক্ষা সেতু পৰ্টেলত সেইটো খোল খাই যাব আৰু পে'জটো খোল খোৱাৰ লগে লগে পে'জটোৰ একেবাৰে চুকত ডাছবোৰ্ডৰ ওপৰত আঁচ তিনিডাল থাকে সেই আঁচ তিনিডালত চুই দিয়াৰ চুই দিব লাগিব আৰু সেই আঁচ তিনিডালত চুই দিয়াৰ লগে লগে লেফ্ট ছাইডত এটা বাৰ এখন বাৰত তাতে কেইটামান আমি চেণ্টেঞ্চ দেখা পাম টিচাৰ এণ্ড ষ্টাফত প্ৰথমে যাব লাগিব টিচাৰ এণ্ড ষ্টাফত ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণে টিচাৰ এণ্ড ষ্টাফ লিষ্টিং বিদ্যালয়খনৰ গোটেই শিক্ষকসকলৰ নামখিনি আৰু তেওঁলোকৰ ডিটেইলছৰ এখন বৰ্ড আমি আমাৰ মোবাইলৰ স্ক্ৰীণত দেখা পাওঁ আৰু সেই গোটেই স্ক্ৰীণখনৰ আমি ছাইডলৈ সোঁফালে আহি পেলাই আমি যিজন শিক্ষাগুৰুৱে নিজৰ প্ৰফাইলটো ইডিট কৰিব বিচাৰে সেই শিক্ষাগুৰুজনে নিজৰ আঁচডালৰ নিজৰ লাইনৰ একেবাৰে ছাইডত আহি চিলেক্ট একশ্যন চিলেক্ট একশ্যনত ক্লিক কৰি দিব লাগিব আমি আগতে কৰিছোঁ বা আপোনালোকে জানেই প্ৰক্ৰিয়াটোৰ বিষয়ে শ্বিলং একচনৰ আমি ভিউ ইডিট ট্ৰেন্সফাৰ ভিউ লিভ বেলেঞ্চ ৰিএনলোমেণ্ট কেইবাটাও অপশ্যন পাম তাৰে ইডিট অপশ্যনত আমাৰ প্ৰফাইলটো ইডিট কৰিবলৈ চেষ্টা কৰিব লাগিব যিহেতু আমাৰ এইটো প্ৰফাইলৰ বিষয়ৰ লগত ৰিলেটেড হৈ আছে আৰু সেইটো ক্লিক কৰি দিয়াৰ লগে লগে শিক্ষকজনৰ ছাইডত এনেকুৱা এখন মোবাইলত এনেকুৱা এখন স্ক্ৰীণ আমি দেখা পাম তাতে লেফট ছাইডত আছে পষ্ট ডিটেইলছ পাৰ্চনেল ডিটেইলছ কোৱালিফিকেশ্যন এডিশ্যনেল কোৱালিফিকেশ্যন এণ্ড নলেজ আৰু অফিচ একাউণ্ট ডিটেইলছ আমি কোৱালি এডিশ্যনেল পাৰ্ফৰ্মেঞ্চত যাব লাগিব এডিশ্যনেল আমাৰ যিটো কোৱালিফিকেশ্যন যিহেতু আমাৰ ইন ছাৰ্ভিচ পিৰিয়ডত আমি যিখিনি ট্ৰেইনিং লৈছোঁ সেইখিনি আমাক প্ৰফেশ্যনটো আগবঢ়াই নিয়াত সহায় কৰিছে বা আমি প্ৰফেচনটো কণ্টিনিউ কৰাৰ ক্ষেত্ৰত সহায় কৰিছে সেই তথ্যখিনিহে আমি ইয়াতে ইনক্লুড কৰিবলৈ বা শিক্ষা সেইটোৱে আমাক বিচাৰিছে বা আমাৰ অফিচৰ ফালৰ পৰা সেই নিৰ্দেশনাটো আহিছে তেতিয়া আমি এডিশ্যনেল কোৱালিফিকেশ্যন এণ্ড নলেজত আমাৰ কি জ্ঞান হৈছে সেইখিনি ক্লিক কৰি পেলাই এখন ফৰ্ম খোল খাব এই ফৰ্মখনত ইন চাৰ্ভিচ ট্ৰেইনিঙৰ এড এড অপশ্যনত আমি লাহেকৈ চুই দিব লাগিব আৰু এড অপশ্যনত চুই দিয়াৰ লগে লগে আমাৰ এখন ফৰ্ম আহিব সেই ফৰ্মখনত বিভিন্ন ধৰণৰ ঘৰবিলাক ফিল আপ কৰিবলৈ দিব প্ৰথমেই আছে ট্ৰেইনিং নেম টি ট্ৰেইনিং লৈছোঁ সেই ট্ৰেইনিঙৰ নেমত আমাৰ কেইবাটাও অপশ্যন আহিব সেই অপশ্যনটোত আমি যিটো ট্ৰেইনিঙে লৈছোঁ সেই ট্ৰেইনিংটো ইয়াতে চিলেক্ট কৰি দিলোঁ ধৰি লওক কেইবাটাও আছে ট্ৰেইনিং নেম আপোনাৰ ফাউণ্ডেশ্যন লিটাৰচিপৰা ধৰি আডাৰ্ছলৈকে শিক্ষকজনে যিটো ট্ৰেইনিং লৈছে সেই ট্ৰেইনিংটো ইয়াতে ভৰাব লাগে যদি তেওঁ তাত ট্ৰেইনিংটো বিচাৰি নেপায় আডাৰ্ছ দিলেই হ'ল ঠিক তেনেধৰণে আমি একাডেমিক ইয়াৰটো কোনটো চনৰ কাৰণে যদি তেইছ চৌব্বিছ আৰু চৌব্বিছ পঁচিছ যিটো বৰ্ষৰ কাৰণে আমি ট্ৰেইনিং কৰিছিলোঁ সেই বৰ্ষটো ইয়াতে ইনক্লুড কৰি দিব পাৰি আমি দুবাৰো কৰিব পাৰোঁ লগতে মুড অফ ট্ৰেইনিং ট্ৰেইনিংটো আমি কি মুডত লৈছোঁ ৰেচিডেঞ্চিয়েল নে নন ৰেচিডেঞ্চিয়েল আৰু কোনে অৰ্গেনাইজ কৰিছে সেই অৰ্গেনাইজ কৰাৰ সংস্থাটো ইয়াতে আছেই আমি চিলেক্ট কৰি দিলেই হ'ল ইয়াৰ পিছতে আমাৰ ষ্টাৰ্ট ডেট কেতিয়াৰ পৰা আমাৰ ট্ৰেইনিঙৰ ছেচনটো আৰম্ভ হৈছে বহুতেই এইটো পাহৰি গৈছে আমি আমাৰ মোবাইলৰ ডেট খুচৰিলে বা আমি আমাৰ ৰেজিষ্টাৰখন যদি চাওঁ অবাৰ যদি ৰিমেমৰাইজ কৰি চাওঁ তেতিয়া আমি ডেটটো পাই যাম এই ক্ষেত্ৰত আমি পাঁচদিনীয়া ট্ৰেইনিং ল'লে পাঁচদিনীয়া সাতদিনীয়া হ'লে সাতদিনীয়া দহদিনীয়া হ'লে দহদিনীয়া ষ্টাৰ্ট ডে' আৰু এণ্ডিং ডেটো আমি ইয়াতে চিলেক্ট কৰি পেলাই ভৰাই দিলোঁ ডেট দুটা চিলেক্ট কৰি দিয়াৰ লগে লগে ইয়াত কিমান দিনৰ কাৰণে ট্ৰেইনিং লৈছে সেইটো শ্ব' কৰিব ইয়াৰ পিছতে ফিউচাৰ ট্ৰেইনিং পাৰফৰ্মেঞ্চ এড কৰিব লাগিব শিক্ষকজনে যিখিনি গত সময়ত ট্ৰেইনিং ল'লে সেইখিনি ল'লে ল'লেই ভৱিষ্যতৰ সময়ত কেনেকুৱা ধৰণৰ ট্ৰেইনিং ল'বলৈ পালে তেওঁ ভাল পাব সেইটো ইয়াতে ইনক্লুড কৰিব লাগিব ইয়াতে সেইটোত চুই দিয়াৰ লগে লগে এডত চুই দিয়াৰ লগে লগে কেইবাটাও ট্ৰেইনিঙৰ টাইপ ইয়াত দেখা পাব এফ এল এন হওক ই চি চি হওক টি টি ইংলিছ ছাৰ্ভিচ চলিফনিক্স ইনক্লুচিভ এডুকেশ্যন যি ধৰণৰ ট্ৰেইনিং তেওঁ ভাল পাইছে তেওঁ চিলেক্ট কৰি পেলাই ইয়াতে ছাবমিট কৰিব লাগিব অৰ্থাৎ শিক্ষকজনে যিহেতু অনাগত সময়ত ট্ৰেইনিং ল'বই লাগিব অনাগত সময়ত তেওঁ যিটো ট্ৰেইনিঙৰ কাৰণে প্ৰিফাৰেঞ্চ দিছে সেইটো তেওঁ ইয়াতে ছাবমিট কৰিব লাগিব আৰু তাৰপিছতে তললৈ আহি পেলাই যিটো আমাৰ নেক্সট বটম থাকিব যিহেতু প্ৰফাইলটো আমি ইডিট কৰিলোঁ আৰু ইডিট কৰাৰ লগে লগে প্ৰফাইলটো আমি আপডেটৰ কাৰণে আগবঢ়াই দিব লাগিব নহ'লে শিক্ষা সেইটো গম নাপাব আমি তললৈ আহি নেক্সটত ক্লিক কৰি দিয়াৰ লগে লগে আমাৰ নেক্সট পেজটো খোল খাই যাব আৰু নেক্সট পেজ অৰ্থাৎ লাষ্ট পেজত একাউণ্ট ডিটেইলছৰ যিটো পেজ থাকিব তাতে আমি আপডেট কৰি দিয়াৰ লগে লগে আমাৰ প্ৰফাইলটো সম্পূৰ্ণ আপডেটৰ কাৰণে প্ৰচেছটো আগবাঢ়িল বুলি ওপৰতে নীলা আখৰে আমি দেখা পাওঁ ইয়াৰ পিছ মুহূৰ্তত আমি সেই আপডেটটোত কিবা যদি আমাৰ ভুল হৈ গ'ল ভুলক ক্ৰমে আমি ট্ৰেইনিঙৰ খেলিমেলি হৈ গ'ল আমি তাতে ইয়াতে ডিলিট আৰু ইডিট অপশ্যন আছে ডিলিট আৰু ইডিট অপশ্যনত চুই পেলাই আমি সেইটোক ষ্টেটাছটো চেঞ্জ কৰিব পাৰোঁ কিবা কাৰণত খেলি মেলি হ'লে ইয়াৰ পিছতে আমি সেই ইডিটখিনিক আপডেট দিব লাগিব আপডেট দিবলৈ যাওঁতে ওপৰত থকা পুনৰ আমি আমাৰ শিক্ষা সেতু এপৰ ডাছবৰ্ডৰ ওপৰত থকা তিনিডাল আঁচত চুই দিলোঁ তিনিডালত চুই দিয়াৰ লগে লগে লেফ্ট চাইডে এখন বাৰ ওলাব সেই বাৰডালৰ একেবাৰে টিচাৰ এণ্ড ষ্টাফত আমি গৈ পেলাই তলত থকা ষ্টাফ ইডিট এপ্ৰোভেলছ যিহেতু আমি ইডিট কৰিছোঁ আমাৰ শিক্ষকজনৰ বা ষ্টাফৰ কিবা বিষয়বস্তু সেইখিনি আমি এপ্ৰোভ নিজে কৰিব লাগিব বা প্ৰধান স্কুলৰ নিয়মতে প্ৰধান শিক্ষকজনেই কৰিব লাগে আমি যেতিয়া তাত চুই দিম চুই দিয়াৰ লগে লগে ইয়াতে শ্ব' কৰিব যিখিনি ইডিট কৰা হ'ল সেই ইডিট বিষয়বস্তুটো ষ্টাফৰ ইডিট অপশ্যনত আমি তাতে দেখা পাম আৰু সেইখিনি প্ৰধান শিক্ষকৰ অনুমতি বা প্ৰধান শিক্ষকে সেইখিনি চাই পেলাই তথ্যখিনি য়েছ যদি শুদ্ধ পায় বা সকলো ঠিকে থাকে তেতিয়া তেওঁ সেইটো আপডেটৰ কাৰণে আগবাঢ়িব লাগিব ভিউ অপশ্যনটো ইয়াত চুই দিব লাগিব যিহেতু আমি একশ্যনত ভিউ অপশ্যনটো চুই দিয়াৰ লগে লগে শিক্ষকজনৰ নিজৰ প'ৰ্টেলত তেওঁ সেইটো ছাবমিট কৰিব লাগিব ছাবমিট এন চি অ'ৰ বুলি আহিব আৰু ছাবমিট কৰি দিয়াৰ লগে লগে নীলা এখৰ আখৰ ৰেখাই আহিব তাৰ লিখা থাকিব ডাটা বিং প্ৰচেছ প্লিজ চেক আফটাৰ থাৰ্টি মিনিটছ ত্ৰিছ মিনিটৰ পিছত শিক্ষকজনৰ নিজৰ প্ৰফাইলত দেখা পাব আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টোৰ জৰিয়তে শিক্ষকৰ ইন চাৰ্ভিচ আৰু ফিউচাৰ ছাৰ্ভিচ পাৰফৰ্মেন্স ট্ৰেইনিং পাৰফৰ্মেন্স কেনেকৈ এড কৰিব লাগিব সেই কথাখিনি ইয়াতে বুজি পাইছে কিবা যদি অসুবিধা পায় তেতিয়াহ'লে আপুনি কমেণ্ট কৰিব মই আপোনালোকক উত্তৰ দিবলৈ চেষ্টা কৰিম আৰু যদি বুজি পাইছে ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ